नमस्कार बंधु सकुके आम चेनेल आर बी टिप्स पुनः स्वागत जानाल बंधु मैं बर्तमान उपस्थित आसो शोणितपुर जिलार बालीपारा अंचल मैं बर्तमान उपस्थित आसो आपे देखिसे यू हल 15 नং राष्ट्रीय घाईपथ अपने देखिसे देखा पासे 15 नং राष्ट्रीय घाईपथर का मैं बर्तमान उपस्थित आसो इफाले आपनालोकक देखुवाइछो मैं उपस्थित थका ठाई टुकुरा जी ठाईत मैं उपस्थित आसो ए ठाईर बालीपारा सेन्टार लई 5 किलोमीटर दूरत थके तेजपुर दिशर पर जब आपुनि लखीमपुर दिशले जाए तेतियाहले आपनालोके बालीपारा सेन्टार पाबले 5 किलोमीटर बाकी थका ठाईत बरपात गाँव नाम ठाई टुकुरात मैं बर्तमान उपस्थित आसो आपनालोकक जानाम मैं एखन अखमिया परम्परागत साजपार दोकानलै आहिछो आरु हे दोकानखनत कि कि अखमिया परम्परागत साजपार पोवा जाय सकलोबोर आपनालोकक देखुवाम चाय थाकिब आपनालोके आजिर ए भिडिओ बंधुसकल आपनालोके देखा पाइछे डिजि स्टोर ए धरणे लिखा आछे आसामिस ट्रेडिशनेल क्लथ पोवा जाय एखनै हल दोकानखन आपनालोकक देखुवाइछो दोकानखन मैं दोकानखनत सोमाय जाम भितरत कि कि अखमिया साजपार परम्परागत साजपार आछे सकलोबोर आपनालोकक देखुवाम आरु आहिये देखिछो एटा साति आपनालोके देखा पाइछे साति कि सुन्दर एटा साति लगते आपनालोकक कि कि बस्तु पोवा जाय मैं ए दोकानखनर जिजन सत्ताधिकारी तेओनगत मैं कथा पातिबले चेष्टा करिम तेओ जनाबो सकलबोर बस्तुर दाम दर कि कत आछे नमस्कार जनाइछो नमस्कार मोर नाम गिरीज गगोय मैं बरपाट गाँवरे निवासी হয় বৰ্তমান মই ট্ৰেডিচনেল আইটেমৰ বিভিন্ন ধৰণৰ সাজ পোছাকৰ মানে সংমিশ্ৰণ কৰি আছো বিভিন্ন সম্প্ৰদায়ৰ হওক আপোনাৰ জনজাতিৰ হওক হয় তেনেকুৱা ধৰণৰ এয়া আছে আপোনালোকৰ ফ্ৰক আপোনাৰ দুবছৰ ছোৱালীৰ দুবছৰীয়া ন হয় হয় আৰু কি কি আইটেম ৰাখিছে ইয়াত ইয়াত আছে ৱাস্কোট আছে এটো আপোনাৰ মুগা কালাৰত হয় আপোনাৰ বুৱাত আপুনি কুৰ্তি পাব এনেকুৱা ছোৱালীৰ হয় হয় এখানে বোয়া কোটি ন আচ্ছা ইয়াত হেৰি আপোনাৰ কেতিয়া পা স্টার্ট কৰিছে আপুনি এখন দোকান মই আপোনাৰ স্টার্ট কৰিছিল 2018ৰ পৰা 2018ৰ পৰা হয় তেজপুৰত খুলিছিল তেজপুৰত অকমান হয় হেৰি হোৱা বাবে তাৰমানে আপোনাৰ ইয়াত 2021ত আকৌ ৰি ওপেনিং কৰিছো হয় হয় কি কি ৰাখিছে মানে গামোচাৰ শার্ট পাব গামোচাৰ শার্ট আৰু বুৱাত শার্ট পাব আপোনাৰ কার্বি ৱাস্কোট পাব নাগা ৱাস্কোট পাব হয় বিভিন্ন ধৰণৰ আপোনাৰ গামোচা পাব আৰু এই যেটো পাটৰ শার্ট পাব সাতি আপোনাৰ পাটৰ গামোচাৰ সাতি পাব হয় বিয়াৰ কাৰণে আপুনি বাৰু যিখিনি বস্তু আছে মোক অলপ অলপকৈ ডিটেইলছত আপুনি দেখুৱাওকচোন যিখিনি আছে এইটো এইটো পাটৰ ন হয় হয় আচ্ছা এইটোৰ দাম কিমান পৰে এটা যদি দামৰ কথা খুদিবলৈ যাওঁ এইটোৰ দাম আপোনাৰ আমি ডিটেইলত দিলে এটা 1500 টকা আমি দি আছোঁ 1500 টকা ন অঁ 1500 টকা আৰু চাওক আৰু কি কি আছে এনেকুৱা ধৰণৰ চাওঁ পাটৰ কি কি আছে পাটত আপোনাৰ এ পিচটো আৰু এনেকুৱা ৱাস্কোট পাব ৱাস্কোট হয় 5 বছৰ ল'ৰাৰ ৱাস্কোট এইটো 5 বছৰ ল'ৰাৰ ৱাস্কোট এইটো লিখা আছে 599 টকা ন এইটো 599 টকাই দাম হয় আৰু আৰু মুগাৰ ৱাস্কোট আছে এইটো মুগাৰ ৱাস্কোট দেখুৱাই আছো মই এইটো কিমান বয়সৰ 5 বছৰ পৰা 6 বছৰৰ ভিতৰতে 5 বছৰ পৰা 6 বছৰ ন এইটোৰ দাম কিমান কৈছে একেই দাম হ'ব 599 599 হয় আৰু আৰু আছে আপোনাৰ নাগা ৱাস্কোট আছে নাগা ৱাস্কোট ৫৯৯ অলপ বয়সস্থ মানুহৰ কাৰণে লব গলে এইবিলাক মিচিংৰ ৱাস্কোট হয় এটো মিচিংৰ হয় বৰ সুন্দৰ লাগিছে মিচিংৰ এটোৰ দাম কিমান কলে এটোৰ দাম আহিব 1100 টকা 1100 টকা হয় ঠিক আছে তুলনামূলকভাৱে আমি দেখিলোঁ দামবোৰ কিছু কম দেখিছোঁ আমি আপোনাৰ নগাৰ এটো নগাৰ ন হয় এটোৰ দাম কিমান এটো অলপ 600 টকা আৰু হয় হয় এয়া ডাঙৰৰ কাৰণে আৰু হয় আৰু ৫৫৬
ঘৰটো আমি বনাইছো এটা ওপৰত দেখিছো এয়া সৰু লৰা ছোৱালীৰ কাৰণেও হ'ব ডাঙৰৰ কাৰণেও ৰাখিছে আৰু ছোৱালী মানুহ বা মহিলাৰ কাৰণে মহিলাৰ সাজপাৰ কিবা ৰাখিছে নেকি চাদৰ মেখেলা চাদৰ মেখেলা মহিলাৰ ৰাখিছে ন এনেকুৱা ধৰণৰ কুৰ্তিবিলাক ছোৱালী কিমান পৰা ছশ পাঁচশত আহিব ন আৰু আপোনাৰ চাদৰ মেখেলা এচি কটন পাব মেচিন মেডৰ আপোনাৰ নুনি কাপোৰৰ পাব নুনি কাপোৰৰ এয়া কেনেকুৱা পৰে দাম দাম এইটো আপোনাৰ ষোল্লশ টকা এইটো ষোল্লশ টকা আৰু এচি কটন ষোল্লশ টকা হয় এয়া নুনি এয়া নুনি পাব এঘাৰশ টকা এইটো এঘাৰশ টকা ন এইটো নুনি ন আৰু এইবিলাক এইবিলাক মিচিঙৰ মেচিন মেড হয় কিমান পৰে এইটো ষোল্লশ টকা ষোল্লশ টকা মোটামুটি আপোনাৰ দাম দৰখিনি আমি পাইছোঁ আৰু খুব এটা সুন্দৰ দামত আপুনি বস্তুখিনি দি আছে ভাল লাগিছে আৰু এই যে ছাতি ক'লে ছাতিৰ ডিজাইনিং আৰু কেনেকুৱা ধৰণৰ আছে এইটো গামোচাৰ ন গামোচাৰ হয় আৰু আৰু কেনেকুৱা ধৰণৰ ছাতি আছে এয়া দেখিছোঁ দিয়কচোন বাৰু অকণমান খুলি এয়া বিয়াত দৰাই ল'বৰ কাৰণে সুন্দৰ ছাতি ছাতিৰ দাম কেনেকৈ বেচিছে আপুনি ছাতি এই গামোচাৰ ছাতিটো মই আচলতে দি আছোঁ এইবিলাক হৈ গ'ল আপোনাৰ নৰ্মেল ডিজাইন হয় এইটোত আমি ছশ সাতশ এনেকুৱা দি আছোঁ হয় এইটো কি কাপোৰৰ এইটো মুগা কাপোৰৰ হয় মুগা কাপোৰৰ ন হয় হয় এইটো কিমানত দি আছে আপুনি দাম আমি এইটো ছশ সাতশ এনেকুৱা ৰেঞ্জত আহি যায় ছশ সাতশত আহিব ন আৰু গামোচাৰখিনিও আপোনাৰ বিভিন্ন ধৰণৰ ডিজাইনৰ আছে আৰু হয় এইটো তলত কি জাপিৰ ডিজাইন আছে ন জাপিৰ ডিজাইন দিছে এইটো কিমান মানত আহে এইটো ছাতি আপোনাৰ এঘাৰশ বাৰশ তেনেকুৱা ৰেঞ্জত আহি যায় আমাৰ লোকেলিটিৰ কাৰণে হয় হয় আৰু এয়া গামোচাৰ কুৰ্তা হয় এইটো এয়া কেনেকৈ দিছে ইয়াৰ দাম এয়া ছশ সাতশ তেনেকুৱা ৰেঞ্জতে আহে এইটো কিমান বয়সৰ কাৰণে হ'ব এইটো ছোৱালী ষোল্ল বছৰ পোন্ধৰ বছৰ ছোৱালী হয় আৰু এইবিলাক এইবিলাক কুৰ্তা হয় চাদৰ মেখেলা আপুনি বিভিন্ন ধৰণৰ ৰাখিছে মই ইয়াত আলমাৰিত দেখিছোঁ দৰ্শকসকলেও দেখিছে চাগে নিশ্চয় আৰু মিচিঙৰ যি সাজপাৰৰ কথা কৈছে আপুনি চাদৰ মেখেলা সেই মিচিঙৰ চাদৰ মেখেলাবিলাকৰ দাম কেনেকৈ কৈছে আপুনি মিচিং পৰম্পৰাগত মিচিং হয় মেখেলাৰ দাম আমি দুশ আঢ়ৈশ এনেকুৱা ভিতৰত লগাই আছোঁ চাদৰ মেখেলা হ'লে আপোনাৰ সোতৰশ ওঠৰশ এনেকুৱাত আহি যায় সোতৰ ওঠৰশত আহি যায় ন আচ্ছা এই এইটো গামোচাৰ হেৰি ভাল লাগিছে কুৰ্তাটো ভাল লাগিছে গামোচাৰ এইটো এইটোতো আমাৰ কাৰণে হৈ যাব চাগে হৈ যাব হয় এইটোৰ দাম কিমান কৈছিলে পোন্ধৰশ টকা এইটো পোন্ধৰশ টকা ন চাওক এইটো সুন্দৰ ফুলাম গামোচাৰে বনাইছে আপোনালোকক এটা ভিউ এইটো দেখা পাইছেনে ভাল ধৰণে এইটো ইয়াৰ দাম ক'লে পোন্ধৰশ টকামানত আহি যাব হয় আৰু আৰু এনেকুৱা ধৰণৰ মিচিঙৰ ডাঙৰৰ কাৰণে আছে চাগে মিচিং পৰম্পৰাগত সাজত মিচিং পৰম্পৰা সাজত এতিয়া বৰ্তমান আমি বনাই আছোঁ দেখুৱাই আছোঁ বাৰু এইটো এটা গামোচাৰ এইটো গামোচাৰ চাৰ্ট হাফ চাৰ্ট হাফ চাৰ্ট এইটো কিমান দাম আহে ছশ টকা ছশ টকা আহে ন ঠিক আছে বাৰু আৰু কি কি আইটেম আছে আপোনালোকৰ এইটো এইটো চাৰ্ট ন ডিজাইনিং চাৰ্ট এইটো ডিজাইনিং চাৰ্ট এইটো ঊলৰ নেকি ঊলৰ নহয় এইটো কটন কাপোৰৰ হয় আচলতে কটনৰ ন এইটো ভাল লাগিছে ডিজাইনটো ধৰি দিয়কচোন হয় ভাল লাগিছে এইটো কিমান দামত বেচে এইটো আমি আঠশ টকাত বেচোঁ আঠশ টকাত ন আৰু কেনেকুৱা ধৰণৰ চাৰ্ট আছে চাওঁ চাৰ্টত আচ্ছা এইটো যে এইকেইটা আছে এইটো এইটো বৰ সুন্দৰ লাগিছে মই বাহিৰৰ পৰা চাই আছোঁ দেখিছোঁ এইটোৰ দাম কিমানত বেচে আপুনি এই গোটেইটো গোটেইটো আপোনাৰ এঘাৰশ টকাত আহে টোটেলি এই মাফলাখনো আহিব নাগাৰ মাফলাখন দিয়া হয় লগত লগতে নাগাৰ মাফলাখন আহিব ন চাওঁ নাগাৰ মাফলাখন এনেই সুকীয়াকৈ নাগাৰ মাফলাখন বেচে নেকি এক্সট্ৰাকৈ আমি বেচা এতিয়ালৈকে হোৱা নাই আমি মানে চাৰ্টৰ লগতে এইটো হেৰি কৰি পেলাই গোটেই এই ছেটটোৱে এই ছেটটো কিমানত আহিব এঘাৰশ টকা এইটো কিমান বয়সৰ কাৰণে হ'ব এইটো এইটো আপোনাৰ হ'ব সোতৰ ওঠৰ বছৰৰ কাৰণে হৈ যাব ন আৰু এই ফ্ৰকটো ফ্ৰকটো আপোনাৰ পাঁচশ টকা এইটো গামোচাৰ ফ্ৰক বনোৱা হৈছে গামোচাৰ ফ্ৰক এইটো পাঁচশ টকা পাঁচ বছৰ চাৰি বছৰ ছোৱালীৰ কাৰণে এইটো এইটো ৱাচকোটৰ সৈতে চাৰ্ট হয় এইটোৰ দাম কিমান চাৰিশ নিৰান্নব্বৈ টকা পাঁচশ টকা হয় এইফালে দেখিছোঁ এখন গামোচা ভাল লাগিছে ফুলাম গামোচা এইখন কিমানৰ ৰেঞ্জৰ এইখন পাঁচশ টকাৰ গামোচা পাঁচশ টকাৰ গামোচা আৰু এয়া এইটো এইটো এইখন কিহৰ বড়োৰ আৰনাৰ হয় এইখন বড়ো আৰনাই ন আৰু এইখন বড়ো আৰনা এইখন কোচ ৰাজবংশী গামোচা হয় এয়া কিমান দামত বেচে এইখন ডেৰশ টকা ন এইখন আপোনাৰ
ডেৰশ টকা। ইফালে এটা দেখিছোঁ বেটৰ বেগ কিমান 370 টকা লিখা আছে ন। হয় এইখিনি চাৰ্টৰটো একেই দাম কৈছিলে, এইখিনি দাম কিমান কৈছিলে অথনি কওঁতে? আমাৰ আচলতে ডিজাইন লৈ পেলাই অকণমান ৰেঞ্জটো অলপ কম বেছ হয়। হয় আপোনাৰ নৰ্মেলৰ ভিতৰত আহিলে আমাৰ 600 টকা। এই সেউজীয়াটো চাওঁ, এইটো উলিয়াই দিয়কচোন। হয় এইটো 600 টকাৰ ভিতৰত আহি যাব। এইটো 600 টকাত ন? অঁ আৰু এই এইটো এইটো আপোনাৰ অকণমান কষ্টলি হৈ যায়। গামোচাৰ ডিজাইন দিয়া হৈছে ইয়াত, হয় কলাৰ গামোচা, হাত গামোচাৰ দিয়া হৈছে। এইটো আপোনাৰ 1000 ওপৰতে আহে। দৰ্শকসকলে আজি দেখা পালে কি সুন্দৰভাৱে এখন অসমীয়া পৰম্পৰাগত সাজপাৰৰ দোকান আপোনালোকক দেখালোঁ। আপোনালোকক যদি এই ধৰণৰ সাজপাৰৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে এই ঠাইলৈ আহি পেলাই মই যিটো এড্ৰেছ আপোনালোকক দিছোঁ সেই এড্ৰেছত আহি আপোনালোকে কিনিব পাৰিব। নতুবা আপোনালোকক এটা মই ফোন নম্বৰ ইয়াত দিম, সেই ফোন নম্বৰৰ লগত আপোনালোকে যোগাযোগ কৰিব। অনলাইনৰ ব্যৱস্থা আছে নেকি আপোনালোকৰ? অনলাইনৰ ব্যৱস্থা আছে, হয়। আমি ফেচবুকৰ জৰিয়তে আমাৰ এটা পেজ আছে ডিজি ষ্ট'ৰ বুলি, ডিজি ষ্ট'ৰত আপুনি ফেচবুকত চাব পাৰে, বিভিন্ন ডিজাইনৰ চাৰ্ট পাব। তাৰপিছত আমি হোৱাটছআপ নম্বৰটো আপোনালোকে দিবই, হোৱাটছআপ নম্বৰত কণ্টেক্ট কৰি পেলাই আমি বিভিন্ন জেগাত দি আছোঁ, অসমৰ বিভিন্ন জেগাত, শিৱসাগৰ, তিনিচুকীয়া, আমি DTDC কুৰিয়ৰ কৰোঁ। কুৰিয়ৰ চাৰ্জটো এক্সট্ৰা হৈ যায়, তথাপিও আমি চাৰ্টবিলাক যিমান পাৰোঁ আমি ডিজাইন লৈ পেলাই আমি কম ৰেঞ্জত দিবলৈ চেষ্টা কৰোঁ। ঠিক আছে, ভাল লাগিল আপোনালোকৰ দোকানলৈ আহিল। আকৌ আমি নিশ্চয় এদিন আহিম। আপুনি কৈছে যে আৰু আমি অলপ বহল কৰিম বুলি কৈছে, যেতিয়া বহল কৰিব তেতিয়া খবৰ দিব, আমি নিশ্চয় আহিম। আৰু দৰ্শকসকলক আজি দেখালোঁ, এইটোৱে আছিল আজিৰ ভিডিঅ'। ধন্যবাদ বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰিছে। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিব। যদি এতিয়াও আমাৰ চেনেল আৰ বি টিপ ছাবস্ক্ৰাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি আমাৰ চেনেল আৰ বি টিপ ছাবস্ক্ৰাইব কৰি ল'ব, যাতে এনেধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ' আপোনালোকে প্ৰথমেই চাবলৈ পায়। ধন্যবাদ।